প্রহঙ্গ পাকিস্তানৰ স্বীকাৰোক্তি উপলক্ষ ৰাষ্ট্ৰীয় একতা দিৱস পাকিস্তানৰ স্বীকাৰোক্তিৰ পাছত বিৰোধীক তুলাতোনা প্ৰধানমন্ত্ৰী মোদীৰ পুলৱামাক লৈ বিৰোধীৰ ৰাজনীতিক লজ্জাজনক আখ্যা মোদীৰ আপনে বীৰ বেটকে জানে সে পুৰা দেশ দুখী থা তব কুছ লোক উস দুখ মে শামিল নাহি থে বো পুলৱামা হামলে মে ভি আপনা রাজনৈতিক স্বার্থ খোজ রহে থে পুলৱামা আক্রমণৰ আঁৰত পাকিস্তান জড়িত আছিল আপনে হিন্দুস্তান কো ঘুস কে মারে জনাব স্পিকার বাপ পাকিস্তানৰ সংসদত কত মন্ত্ৰীৰ এই স্বীকাৰোক্তিৰ পাছত বিৰোধীৰ সমালোচনাত এতিয়া সৰব হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আপোনাৰ যোগদান চৰ্দাৰ বল্লভ ভাই পেটেলৰ 145 সংখ্যক জন্ম জয়ন্তী উপলক্ষে গুজৰাটৰ ষ্টেচু অৱ ইউনিটিৰ তলত দেশবাসীক সম্বোধন কৰি দিয়া ঘোষণাত পুলৱামাৰ প্ৰসংগ দাঙি আনে প্ৰধানমন্ত্ৰী মোদীয়ে নাম উল্লেখ নকৰাকৈ পাকিস্তান চীনক সকিয়নি প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিৰক্ষাৰ ক্ষেত্ৰত ভাৰত এতিয়া আত্মনিৰ্ভৰশীল বুলি মোদীৰ মন্তব্য বিৰোধীক কটাক্ষ কৰি মোদীয়ে আৰু এইদৰে কয় উন বীৰ কি তৰফ দেখতে হুৱে মানে বিবাদো সে দূৰ ৰহ কৰকে সাৰে আৰোপো কো ঝেলতা ৰহা ভদ্দি ভদ্দি বাতো কো সুনতা ৰহা অকল প্ৰধানমন্ত্ৰী মোদীয়েই নহয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো বিৰোধী কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ উঠিছে পাকিস্তানৰ স্বীকাৰোক্তিয়ে এন ডি এৰ সমালোচকক মাত নোহোৱা কৰিছে বুলি ৰাজনাথ সিঙে মন্তব্য কৰে উল্লেখযোগ্য যে পাকিস্তানৰ সংসদত মন্ত্ৰী হয়াত চৌধুৰীয়ে ঘৰত প্ৰৱেশ কৰি ভাৰতক আঘাত হনা বুলি দাবী কৰিছিল ইমৰান খান চৰকাৰৰ কৃতিত্ব জাহিৰ কৰিবলৈ গৈ এই দাবী কৰিছিল পাকিস্তানৰ মন্ত্ৰীজনে বল্লভ ভাই পেটেলৰ জয়ন্তী উপলক্ষে প্ৰধানমন্ত্ৰী মোদীয়ে আকাশমাৰ্গৰ পৰা চৰ্দাৰ বল্লভ ভাই পেটেলৰ মূৰ্তিত পুষ্পাঞ্জলি জ্ঞাপন কৰে ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে মোদীয়ে পেৰেডত অংশগ্ৰহণ কৰে ইয়াৰ পাছতে মোদীয়ে ষ্টেচু অৱ ইউনিটিৰ পৰা সবৰমতীলৈ চি প্লেনত উৰা মাৰে এই উৰণৰ জৰিয়তে মোদীয়ে দেশৰ প্ৰথমখন চি প্লেনৰ সেৱা মুকলি কৰে নেশ্যনেল ডেস্ক প্ৰাগ নিউজ